জানাইছো, স্বাগতম। আৰু এই মুহূৰ্তত লৈ আনিছো এটা দুৰ্ঘটনাৰ খবৰ। এটা শোকাবহ পথ দুৰ্ঘটনা সংঘটিত হৈছে। কৰ্মস্থলীৰ পৰা দুজনকৈ যুৱক একেখন বাইকতে উঠি আহি আছিল, কিন্তু কৰ্মস্থলীৰ পৰা উভতি ঘৰ নাপালেগৈ যুৱক দুজন। বাটতে শোকাবহ মৃত্যুক আঁকোৱালি ল'ব লগা হ'ল পথ দুৰ্ঘটনাত পতিত হৈ। ধুপধৰাৰ কুঁহিমাৰীত ভয়াৱহ পথ দুৰ্ঘটনা সংঘটিত হৈছে। গোৱালপুৰৰ ধুপধৰাৰ কুঁহিমাৰীত সংঘটিত হৈছে এই শোকাবহ পথ দুৰ্ঘটনাটো। দ্ৰুতবেগী ট্ৰাকে মহতিয়াই নিলে মটৰচাইকেল আৰোহীক এখন দ্ৰুতবেগী ট্ৰাকে মহতিয়াই লৈ গ'ল। তেতিয়াতে নিহত হৈছে এজন বাইক আৰোহী আৰু আন এজনৰ অৱস্থা সংকটজনক। কৰ্মস্থলীৰ পৰা উভতি আহিছিল যুৱকদ্বয়। কৰ্মস্থলীৰ পৰা নিজৰ কৰ্ম কৰি ঘৰলৈ উভতি আহিছিল যুৱক দুজন। নিহত সুজিত দাস আৰু আহত হৈছে বিজয় দাস নামৰ আন এজন যুৱক। এটা শোকাবহ পথ দুৰ্ঘটনাই কন্দুৱাই গৈছে ধুপধৰাবাসীক। দুয়োৰে ঘৰ টিপ্ৰাইৰ নিকটৱৰ্তী উদলা নাইটৰ গাঁৱত। দুয়োৰে একেখন গাঁৱৰে আছিল দুয়োজন যুৱক। দুৰ্ঘটনা সংঘটিত কৰি পলায়ন কৰা ট্ৰাকক ধৰিবলৈ সক্ষম হৈছে অৱশেষত আৰক্ষী। ঘটনা সংঘটিত কৰা ট্ৰাকখনৰ পঞ্জীয়ন নম্বৰ AS18AC5260 আৰু মটৰচাইকেলখনৰ পঞ্জীয়ন নম্বৰ হৈছে AS25W1423। এটা শোকাবহ পথ দুৰ্ঘটনা সংঘটিত হৈছে। ৰাজ্যত প্ৰতিদিনে দুৰ্ঘটনাৰ সংখ্যা বৃদ্ধি পোৱা দেখিবলৈ পোৱা গৈছে। বিগত সময়বোৰত পৰিবহণ বিভাগ, আৰক্ষী, ৰাজ্য চৰকাৰে কেইবাখনো গুৰুত্বপূৰ্ণ বৈঠক অনুষ্ঠিত কৰিছিল আৰু এই বৈঠক অনুষ্ঠিত কৰাৰ পিছতে ৰাজ্যত যাতে দুৰ্ঘটনা হ্ৰাস কৰিব পাৰি তাৰ বাবে সকলো ধৰণৰ ব্যৱস্থা কৰিছিলে। তাৰ বাবে যে ক'তো কোনো ত্ৰুটি ৰৈ নাযায় তাৰো ব্যৱস্থা কৰি আৰক্ষী থানাসমূহক, প্ৰতিখন আৰক্ষী চকীসমূহক দায়িত্ব প্ৰদান কৰা হৈছিলে আৰু সেইমতে আৰক্ষীয়েও কিন্তু তেওঁলোকৰ দায়িত্ব পালন কৰি আছে। কিন্তু একাংশ উদণ্ড চালকক আচলতে নাকি লগাবলৈ আৰক্ষীৰ বা প্ৰশাসনৰ কোনো ধৰণৰ কঠোৰ নীতিয়েই নাকি লগাবলৈ সক্ষম নহয় আৰু তাৰেই পৰিণতি আজি ভোগ কৰিব লগা হৈছে দুজনকৈ যুৱকে। এখন দ্ৰুতবেগী ট্ৰাকখনে মহতিয়াই লৈ গ'ল এখন মটৰচাইকেলক আৰু থিতাতেই মৃত্যুক আঁকোৱালি ল'ব লগা হ'ল সুজিত দাস নামৰ এজন যুৱকে। সুজিত দাস আৰু বিজয় দাস দুয়োজনে একে স্থানতে কাম কৰিছিল আৰু কাম কৰি দুয়ো ঘৰলৈ উভতি আহিছিল সন্ধিয়া সময়ত। কৰ্মস্থলীৰ পৰা নিজা ঘৰলৈ উভতি আহিছিল আৰু থকাৰ অৱস্থাতে ধুপধৰাৰ কুঁহিমাৰীত পথ দুৰ্ঘটনাত পতিত হয়। আৰু দুয়োগৰাকীৰ ঘৰ আছিলে টিপ্ৰাইৰ নিকটৱৰ্তী উদলা নাইটৰ গাঁও। দুয়ো একেখন গাঁৱৰে যুৱক আৰু দুয়োজনৰে ঘৰত এতিয়া শোকাকুল পৰিস্থিতি, কিয়নো এজন যদি মৃত্যুক আঁকোৱালি লৈছে ঘৰখনৰ পৰা নোহোৱা হৈ গৈছে এজন, আৰু আনহাতে বিজয় দাসৰ ঘৰতো এতিয়া প্ৰতিগৰাকী ব্যক্তিয়ে বিজয় দাসৰ আত্মীয় এতিয়া শংকাত দিন কটাব লাগিছে, কিয়নো ঘৰৰ ল'ৰাটো এতিয়া কাম কৰিবলৈ ওলাই যোৱা ল'ৰাটো এতিয়া চিকিৎসালয়ত মৃত্যুৰে যুঁজিব লগা হৈছে। উদণ্ড চালকৰ বাবে এতিয়া এজন যুৱক সুজিত দাস মৃত্যুক আঁকোৱালি লৈ ঘৰখনত এতিয়া শূন্যতা বিৰাজ কৰিছে আৰু বিজয় দাসৰ ঘৰত এতিয়া কেৱল কান্দোন। কিমান এটা ভয়াৱহ ঘটনা! এই ঘটনাই টিপ্লাইবাসীক কন্দুৱাই গৈছে, ধুপধৰাবাসীক কন্দুৱাই গৈছে। দ্ৰুতবেগী ট্ৰাকে বহতিয়াই লৈ গৈছে মটৰচাইকেল আৰোহীক। এই শোকাবহ পথ দুৰ্ঘটনাটো সংঘটিত কৰিয়ে দুৰ্ঘটনা সংঘটিত কৰা এইখন ট্ৰাক পলায়ন কৰিবলৈ চেষ্টা কৰিছিল। অৱশেষত ধুপধৰা আৰক্ষীয়ে খেদি খেদি কৰায়ত্ব কৰে ট্ৰাক চালকক কৰায়ত্ব কৰাৰ পিছতে এতিয়া ট্ৰাক চালকক জেৰা অব্যাহত ৰাখিছে। তেওঁলোকে পৰিবহণ আইন উলংঘা কৰি কিয় ৰাজপথত বাহন চলাইছিলে এক লৈ আৰক্ষীয়ে প্ৰশ্ন উত্থাপন কৰিছে এই বিষয়টোক লৈ। আৰু তাৰ উপৰিও এতিয়া সম্পূৰ্ণ প্ৰতিগৰাকী ধুপধৰা আৰক্ষীয়ে অধিক কঠোৰ হৈ পৰিছে ৰাজপথত, যাতে আৰু এনেধৰণে কোনো কাৰণতে শোকাবহ পথ দুৰ্ঘটনা সংঘটিত হ'বলৈ নাপায় বা কোনো চালকে যাতে আইন অমান্য কৰি ৰাজপথত বাহন নচলায় তাৰ বাবে প্ৰতিগৰাকী আৰক্ষীকে এতিয়া কঠোৰ হোৱা দেখিবলৈ পোৱা গৈছে। দুৰ্ঘটনা সংঘটিত কৰা ট্ৰাকখনৰ নম্বৰ AS18AC5260 আৰু মটৰচাইকেলখনৰ পঞ্জীয়ন নম্বৰ AS25W1423। এই শোকাবহ পথ দুৰ্ঘটনাটোৰ পিছতে এতিয়া শোকৰ ছাঁ পৰিছে টিপ্লাইৰ নিকটৱৰ্তী উদলা নাইট গাঁৱত। আমি সিংৰা চুকৰণীয়া পুখুৰী পৰা কাম কৰি আছো, ৰাতিপুৱাই যাওঁ গধূলি গুচি আহোঁ, আজিও কাম কৰিছো আৰু আজি আহি আছো। তেওঁলোকে আমাক খৰচ গুঠে আগত আহিল, এইখনটো পালচাৰ আমাৰ হিৰো হোণ্ডাৰ হয়, তাৰপিছত কি হ'ল
ইহতে করস হয়ে আহি আমি পাশে পাশে আহি আছো কি গাড়ি খুন্ডল আমি গম নাপাও তারমানে আমি লগে আহি যাও আমার কেটা আপনার লগতে কাম করা লগে আমি একে লগের মানুষ আমি একে গাঁৱৰ মানুষ কেনকুয়া অবস্থা কেনকুয়া অবস্থা এটা তো ডেড হল আর এটা তো একদম পড়ি আছে এটা ডেড হওয়া জন কি নাম এইয়া তার নাম লো এই এই সুজিত দাস হয় বাবেকৰ নাম কমল দাস হয় মোরাজনের নাম সুজিত দাস সুজিত দাস বাবেকৰ নাম কমল দাস আর জনে চলাইছিল বিজয় দাস বাবেকৰ নাম অভিমান দাস কোন ঘর আমার টিপলাই অদলা নগরবেড়া থানা নগরবেড়া ডিস্ট্রিক্ট কামরূপ টিপলাই অদলা ঠিক আছে।